কিন্তু এইবাৰ যে চৰিত্ৰ স্খলন ঘটিল ইয়াৰ প্ৰেজেন্ট কোনে দিছে এ নহয় তোমাৰ জেতাৰে পপন তেতিয়া দিবলৈ গলা ও মানে এই ককায়ে দাদাই দিছে ও কাক দিবলৈ কৈছে এ সন্ধাক সাগে ও এই মানে মুণ্ডাৰ বৰ স্বভাৱটো হিমান এটা ভাল নহয় কি ও মুনৰ বোৱাৰীৰ স্বভাৱ কেনেকুৱা তুমি কেনেকৈ জানিলাহে অবা সেইদিনা আপোনালোকৰ ঘৰলৈ নাবদা আহিছিলে আপুনি নাছিল নেকি ড্ৰয়িং ৰুমত মই যিটোহে দেখিলোঁ তুমি কথাটো বুজা নাই কিয়া সিও অৰ্চনাক লান মাৰি আছে নহয় বুইছে বৰাদেউ এনেকে এটা দুটাকে সলনি হৈ হৈতো এদিন সম্পূৰ্ণ সলনি হৈ যায় মই দেখিছো নহয় আপোনাৰ ঘৰ সেইটো নহবও পাৰে আপুনি মুনক এনেই সন্দেহ কৰিছে ইমান সোনকালে অফিচলৈ ওলালে যে হেৰা বিয়া বুলি বহুদিন ছুটি ললো নহয় এতিয়া যদি নাযাওঁ চাকৰি টনাটনি হ'ব ইমান সোনকালে যে ওলালে মই সেইটোহে সুধিছোঁ ক'তনো সোনকালে ওলালো আৰু তুমিতো গুৱাহাটীৰ ট্ৰেফিকৰ কথা নাজানাই 10 বজাত গৈ পাবই লাগে অফিচ নহ'লে কথা লগোৱা মানুহো বহুত আমাৰ তাততো 11 মান বজাত যায়হে 2 বজাত ঘৰ পাইহিয়ে আৰু কেইজনমান চাকৰিয়াল আছে অফিচলৈ যাওঁ বুলি ঘুমটি দোকান এখনত বহি লেকচাৰ দি থাকে আমাৰ দেউতাই দেখিবই নোৱাৰে নহয় একদম ঘৰলৈ আহি ঠিকছে বকি থাকে সেইবাবে অফিচলৈ সময়মতে যাব লাগে অৱশ্যে মই কি কষ্টত অফিচলৈ ওলাইছো তোমাক এৰি থৈ মইহে জানো তেতিয়াহ'লে নালাগে যাব নগ'লে যে চাকৰিটোৱে যাব অ তেতিয়াহ'লে যাওক তাকেতো উপায় নাই বুইছা যাবই লাগিব অ সন্ধ্যা তুমি কিন্তু মোৰ লগৰ ল'ৰা যদি কোনোবা আহে একদম মাত বোল নকৰিবা সিহঁত এটাও ভাল নহয় চবৰে চৰিত্ৰ বেয়া দেই অ চৰিত্ৰ বেয়া ল'ৰাৰ লগত বন্ধুত্ব কৰিব নালাগে নহয় পিছে আপোনাৰ চৰিত্ৰ ভাল নে বেয়া তাৰমানে তুমি এতিয়ালৈকে মোক বুজিয়ে পোৱা নাই ন নহয় মানে বিয়াৰ কিছুদিনৰ পাছতহে গম পায় কাৰ চৰিত্ৰ কেনেকুৱা হেৰি নহয় আপুনি কিন্তু অফিচৰ কোনো ছোৱালী বা মাইকী মানুহৰ লগত কথা পাতি নাথাকিব তুমি এনেই চিন্তা কৰিছা আমাৰ অফিচত তেনেকুৱা কোনো ছোৱালী বা মাইকী মানুহ নাই নহয় মানে কোৱা শুনো নহয় কাৰো ফালে নাচাব কিন্তু কৈ দিছো আপুনি ভাবিব কোনেও গম নাপায় কিন্তু আপোনাক চবেই লক্ষ্য কৰি থাকে সেইকাৰণে চিধা অফিচলৈ যাব নিজৰ কাম কৰিব আৰু ঘৰলৈ গুচি আহিব কিনো কথাবোৰ কৈছা অফিচলৈ গ'লেও মোৰ কেৱল তোমালোকে মনত পৰি থাকিব আহোঁ দিয়া দেৰি হ'ব মায়ে বা ভাত বাঢ়িলে নে নাই ভালকৈ থাকিবা দেই বাই অহ ভাত মায়ে অফিচলৈ যাবনে নাই বুলি সোধোতে মই নাযায় বুলিহে ক'লোঁ মইনো কেনেকৈ জানো যাব বুলি ধেত মায়ে বা ভাত ৰান্ধিছে নে নাই মৰ্নিং এলজিদা ডিউটিলৈ যায় অঁ ডিউটিক লাগি যাওঁ অঁ ইমান খং কৰিছা কিয় সেইদিনা মই ভুল বুজিছিলোঁ চৰি ভুল বুজিছিলি আচলতে মই সিদিনাই তোক পিঠি ফালি দিব লাগিছিল এ কেলেনো ধৰি আছে অৱশ্যে বয়স হ'লেও মানুহে এনেকুৱা কাম কৰিব পাৰে কিন্তু আপোনাৰ দৰে এই চুলি নাইকিয়া চেহেৰাটোৱে এনেকুৱা কাম কৰিব পাৰিব বুলি মই ভাবিবই নালাগিছিলে ঐ তাৰমানে তই মোক ঠাট্টা কৰিছা কিয় ঠাট্টা কৰিম বাৰু বুজিছে এলজিদা মই অৰ্চনাৰ প্ৰেমত পৰি গৈছোঁ তাইৰে মোৰে মিলন প্ৰায় খাটাং গৰুমাৰা আৰু গৰৈমাৰীৰ সংগম হ'বই বাবা তোক মই এটা উপদেশ দেৱাই তোৰ ভালৰ কাৰণে তাৰমানে আপুনি মোৰ প্ৰেমৰ গাড়ীখন কেনেকৈ চলাই নিব লাগিব তাকে ক'ব খুজিছে ন প্ৰেমৰ গাড়ী নহয় তোৰ দেহাৰ গাড়ীৰ কথা ক'ব খুজিছোঁ তই যদি আৰু কেইদিনমান জীয়াই থাকিব খুজিছা এই ধান্দাটো তোৰ মূৰ পৰাই উলিয়াই দি তোক মই ভাইৰ লগৰ ভাই কাৰণে কৈছোঁ কাৰণ প্ৰথম আহিয়ে তই মোক এলজিদা বুলি সম্বোধন কৰিছিলিতো তোৰ কিবা এটা হ'লে মোৰ বেয়া লাগিব ঔ এলজিদা আপুনি কি ক'ব খুজিছে মানে আপোনাৰ কথা কোৱাৰ ধৰণটো কিবা বেলেগ ধৰণৰ যে মোৰ মানে লাইফৰ কিবা ৰিস্ক হৈছে নেকি তই য'ত হাত দিছা তই বহুত বেয়া জেগাত তোৰ দেহা চালনি সৰকা দি ফুটা হৈ যাব তই কদ বাহত হাত দিছা তোক মই ক'লোঁ তই মানা মানবি নামনা নাই মোৰ ক'ব লগাখিনি মই তোক ক'লোঁ ৰ'বচোন ৰ'ব কোনে ফুটা ফুটা কৰিব বাৰু কোনে ফুটা ফুটি কৰিব তই গম নাপা হেই অলপ ভালকৈ চলবি এটা সাধাৰণ আপিৰ কাৰণে যদি তই মৰিব লগা হয় বৰ বেয়া কথা হ'ল আহোঁ দে ভাইৰ লগৰ ভাই বুলিয়েই মই তোক কথাটো কৈছোঁ অলপ সাৱধানে চলবি এই কেতিয়া কি হয় আকৌ ঠিক নাইতো আহোঁ দে ভালকৈ চলবি
কথাটো কি সঁচাকৈ নাই নাই মই ৰুমত সোমাই থকাটোৱে ভাল হ'ব মাহী মোক মাতিছিলা নেকি মাতিছিলো ৰ আচ্ছা হেৰি ঐ এইডাল থচোন থ থ শুনচোন এই মই নথকা কেইদিনত মানে মই অলৈ তলৈ যাওঁতে আমাৰ ঘৰলৈ কোনোবা মানুহ আহিছিল নেকি অ মানুহ মানুহটো কেইবাজনো আহিছিল কোনজনৰ কথা কৈছা এই নাথ বোলা মানুহজন আহিছিল নেকি নাথ নাথ অ হয় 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 নাথ বোলা মানুহ এজন আহিছিল হয় বৰ সাংঘাতিক মানুহ দেই কি হৈছিল নো আহি বচোন বাব সেইদিনা বাৰু সন্ধ্যাৰ লগত কিবা হৈছিল নেকি সন্ধ্যা মানে বৌৰ লগত বৌৰ লগত আকৌ কি হ'ব বৌটো ওলাই নগ'ল বৌৰা ওলাই নগ'ল তেতিয়াহ'লে কোন গৈছিল এই দীপক বোলাটোৱে দেখোন যিকোনো কিবা কিবি গাই আছে অঁ মুণ্ডাহে ওলাই গৈছে বৌৰ ভাগৰ কাপোৰ পিন্ধি কি সি ঘৈণীয়েকৰ কাপোৰ পিন্ধিছে চি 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 কৈছো নহয় লাজ চৰম মানে চব শেষ কৰি দিব মানে কৈছো নহয় লাজ চৰম একো নাই ইয়াৰ চব সন্মান পুৰি খাবই ৰবাচোন মাহী নাথ বোলাজনে মস্ত ডাঙৰ প্ৰেজেণ্ট এটা লৈ নচলিক চাবলৈ আহিছিল প্ৰেজেণ্টটোত কি আছিল মই তোমাক পিছত ক'ম আগতে শুনা মুণ্ডাই একেবাৰে বৌ কাপোৰযোৰ পিন্ধি উৰণি চুৰণি লৈ গৈছে নাথে ভাবিছে ন কইনা বুলি একেবাৰে ন কইনা মুখখন চাওঁ চাওঁ বুলি যি অনুনয় বিনয় কৰিছে যেন ভৰিতে পৰিব মই আৰু বৌয়ে চাই এনেকুৱা হাঁহিছো এনেকুৱা হাঁহিছো তাৰপিছত শুনা মুণ্ডাৰ মুখখন দেখি পেলাইতো তেখেতে লাজ পাইছে ঘিচ ঘিচকৈ ওলাই গৈছে তুমি যদি থকাহেঁতেন তুমি দেখি হাঁহি ফাগলৈ গ'লা নাকাম্মা বুলি ক'লে সি বেয়া পায় হা নাথৰ নিচিনা মানুহ এটাৰ আগত সি বহুৱালি কৰিলে অ' মাহী নাথ বোলা মানুহটো বোলে বৰ বেয়া জানো নাথ বেয়া কিন্তু সি সি কি কৰিলে হা সেইবিলাক কৰিবলৈ তাক কিহে পাইছিল কচোন গহীনক ন ছোৱালীজনীক লৈ আহি সেৱা এটা কৰাই পেলাই পঠিয়াই দিয়া হ'লে হৈ যায় ভিতৰলৈ হে নাথে কি কৰিব পাৰিলেহেঁতেন সি নিজে নাথৰ নিচিনাকৈ জোকাৰ হৈ গ'ল ঘৈণীয়েকৰ কাপোৰ পিন্ধি দেখুৱালে মোক আকৌ কিয় গালি পাৰিছা মই কি জানো কোন নাথ কি নাথ মুণ্ডাইহে এইবোৰ কৰিছে সঁচা কথা ক'বলৈ গ'লে বৌ একো নাজানে জানো জানো আমাৰ এই নালায়কটোৱে হ'ব ঔ মাহী প্ৰেজেণ্টটো কি আনিছিলে গম পোৱা নাই কি আনিছিল এটা দুখদানি মই হাঁহি বাগ কৰি গৈছো বৌ একেবাৰে লাজত ৰঙা পৰি গৈছে এই মানুহটো যে নহয় দুখদানিহে পাইছা প্ৰেজেণ্ট দিবলৈ হা কি যে মানে কোনো লাজ নাইকিয়া কৈছো নহয় হ'ব তই যাচোন পাকঘৰলৈ যা ফ্ৰিজত কি কি পাচলি আছে উলিয়াই পেলাই অকণ পাচলি কাটকেচোন যা মই গৈ আছো যা ৰান্ধিবলৈ যা ঐ মোবাইল পিটিকি নাথাকিবি আকৌ অমা মা মা অমা আৰে ভাত বঢ়াই নাই যে এ মাহঁতৰ মানে কোনো কাণ্ড জ্ঞান নাই অমা মা অমা কি হ'ল ৰ কেলে ইমান চিঞৰিছ কি হ'ল কি কি হ'ল এতিয়ালৈকে ভাত বঢ়া নাই যে ভাত বঢ়া নাই মানে তই কেনিবা যাওঁ নেকি কি যে কথাবোৰ কোৱা নহয় কি কেনিবা যাওঁ নেকি ল'ৰা যে এটা চৰকাৰী চাকৰিয়াল গম নোপোৱা নেকি পাওঁ কিন্তু তই যে আজি অফিচলৈ যাবি সেই কথাটোতো মোক কোনেও কোৱাই নাই কি তাৰমানে এতিয়ালৈকে ভাত বনোৱাই নাই নেকি নাই ৰন্ধা অৰ্চনাক কৈছোহে যোগাৰ কৰিবলৈ তোমালোকৰ মানে একদম কাণ্ডজ্ঞান বোলা বস্তুটো নাই ঐ তেনেকে কথা নকবি দেই তই যে আজি অফিচলৈ যাবি সেই কথাটো মই জানিব লাগিব নহয় তোৰ যে আজি ছুটী শেষ হ'ব সেই কথাটোতো মোক কোনোবাই ক'ব লাগিব মই কিবা হৰাব যাম নেকি আৰে মোকতো সুধিবও লাগে ন শুনিছা নাই তোৰ বিয়া পতাৰ পাছত এই মাৰৰ ওচৰত বহি কথা পাতিবলৈ তোৰ সময় আছে অনবৰত ৰুমটোৰ ভিতৰতে সোমাই থাকিবি কিবা কথা ক'ব লগা থাকিলেও অনবৰত ঘৈণীয়েৰৰ কথাই তাৰ বাহিৰে কি কৱ তই হা কথা ক'বলৈ আহে আৰু ৰচোন সন্ধ্যাই যদি জানে যে তই আজি অফিচলৈ যাবি তাইতো মোক ক'ব পাৰিলেহেঁতেন হ'ব হ'ব এতিয়া তাইক দুখ দিব নালাগে বেছেৰি আৰু কিমান চিন্তা কৰিব ৰচোন কি হ'ল তাইক কি চিন্তা কৰিবলগীয়া হ'ল তোৰ মাৰে ৰান্ধি দিয়া ভাতকেইটা খাইছে আৰু কামটো একো কৰিবলৈ দিয়াই নাই হ'ব ইমান লেকচাৰ দিব নালাগে মই বাহিৰতে খাই ল'ম নালাগে মই দুইফালে ভাত দাইল উঠাই দিওঁ কণী এটা আমলেট কৰি দিওঁ খাই যাবি অকলে মই থাকোঁতে আগতে তোক খুৱাই বোৱাই পঠিয়াওঁ এতিয়া দুজনী মানুহ আছোঁ ঘৰত কোনো দৰকাৰ নাই বাহিৰৰ ভাত খাবলৈ অৰ্চনা পাহি ক'ত আছেনো এইজনী জানো নাখাওঁ ভাত মানুহজনীক অকল গালি পাৰি থাকিব আপুনি দহ বাৰ লম্পত এশ বাৰ লম্পত হাজাৰ বাৰ লম্পত কৌটি বাৰ লম্পত এৰি কাষতে মোক কিন্তু খং উঠাই নলব দেই অঁ মই কৈ দিছো কিন্তু নহ'লে ডেকা বয়সলৈ উভতি যাম আপুনি এক নম্বৰৰ লম্পত কাকতি নহয় শুনা ইয়াৰ খোৱা বোৱা পিন্ধা উৰাত অকণমান মন দিবা মইনো আৰু কিমান চাই থাকিম আজিয়ে চোৱাচোন সি যে অফিচলৈ যাব মইতো গমেই নাপাওঁ This month,
বহাৰাঘর আগবঢ়াইছে বিস্ক ফার্মৰ টপ গোল বিস্কুটত চীজৰ আসল সোৱাদ আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গুড নাইট এডভান্স এক্টিভ প্লাছ হকিন্ছ অপায়ে 25 ৰুপিছ কা টুথব্ৰাছ মুফ 65 ৰুপিছ কে এংকৰ হোৱাইট টুথপেষ্ট কে সাথ ডাইনাসৰ পহলি ঝলক কৰে খুবসূৰত আছৰ এয়াৰটেল পোষ্টপেড প্ৰমিস আইফোন 7 এট 7777 অন হৰলিক্স ডৰিটস আৰু প্লাটিনা কম্পৰ্টেক থেকেছনি খোৱানি হেড কাকতীয়নীয়ে কৈছে তো আচ্ছা তাৰমানে মই নথকাত মোৰ অনুপস্থিতিত হোৱা অসুবিধাবিলাক দূৰ কৰিবলৈ গৈছিল মোৰ দায়িত্ব আছে আপোনাৰ ঘৰখন কি মোৰ ঘৰ নহয় আপোনাৰ ল'ৰা কি মোৰ ল'ৰা নহয় আপোনাৰ পত্নী কি মোৰ পত্নী সেইটো বাৰু কেনেকৈ হ'ব কওকচোন হয়নে নিৰ্লজ্জ বুলি ক'লে লাজ পায় আচলতে আপোনাৰ দৰে লম্পট প্ৰতিবেশী এজনৰ ওচৰত ঘৰখন এৰি থৈ যোৱা উচিতেই নহয় এৰি কাকতি কথা কিন্তু চাই চিতি ক'ব নাই মোক আপুনি লম্পট বুলি কয় আপুনি দহ বাৰ লম্পট এশ বাৰ লম্পট হাজাৰ বাৰ লম্পট এইকেইদিন গাঁৱত দেউতাৰ লগত থাকি একদম চিৰিয়াছ হৈ গৈছে বুজিছে নাই ফূৰ্তি ফাৰ্তা কৰিব পৰা নাই মানুহ কামুৰিব পৰা নাই আপুনি মোৰ স্বভাৱ জানেই খোচা খুচি নকৰিলে শান্তি নাপাওঁ সেইকাৰণে অকণমান আপোনাৰ লগত মুখ চুপতি মাৰি ৰিলেক্স হলো বেয়া পাইছে নেকি হেৰি বেয়া পোৱা নাই কিন্তু মোৰ চিন্তা হৈছে মই যে এনেকৈ আপুনি থাকক বা নাথাকক আপোনাৰ ঘৰলৈ গৈ লেকচাৰ মাৰি থাকোঁ মানুহে বাৰু এনেকৈয়ে ভাবে নেকি এৰি বাদ দিয়কহে মানুহে কি ভাবে কি নাভাবে মই কি ভাবোঁ সেইটোহে আচল কথা পিছে হেৰি নহয় দেউতাৰ আৰু ভাল নহয় কাকতীয়নীৰ মুখে গম পালোঁ অলপমান ভাল পাইছে বুলি এৰা মানুহ এটা আৰু মানুহ এজনী পাৰ্মানেণ্টলি ৰাখি থৈ আহিছোঁ বুঢ়া আকৌ নাহে নহয় একেবাৰে পথাৰৰ ধান কাটি ভঁৰালত সোমাইহে চিন্তা কৰিব আঘোণ মাহৰ পথাৰৰ সুবাসেই বেলেগ ধৰণৰ সকলোৱে বুজি নাপায় আৰু এটা কথা নহয় আগৰ নিচিনাকে ঘৰলৈ ঘপাঘপ সোমাই নাযাব বোৱাৰী থকা ঘৰ মনত ৰাখিব কিন্তু ঠিকেই কৈছে বাৰু আহোঁ দিয়ক কি ক'লে মানে ই অফিচলৈ গলেই নেকি গলটো 15 মিনিটমান হল হয় নেকি তাৰমানে মই এনেই লৰালৰিকে ভাতকেইটা আনিলো তেওঁ একো নোখোৱাকে গল নেকি নাই তুমি যদি কিবা খুৱাই পঠিয়াইছা নাজানো মোৰ ওচৰত কিন্তু একো খাই যোৱা নাই মইনো কি খুৱাই পঠিয়াম অৱশ্যে যাওঁতে মোক কৈছিল কি বাহিৰতে কিবা খাই ল'ব বুলি নহয় মোৰ কথা মনত পৰিলে হেনো তেওঁৰ ভোক পিয়াহ একোৱেই নালাগে হয় নেকি ভালেই হৈছে দিয়া এটা মানুহৰ ভাত পানী ৰাহি হ'ব মাহেকৰ মূৰত পইচা কেইটামানো বাচিব শুনা ইয়াৰ খোৱা বোৱা পিন্ধা উৰাত অকণমান মন দিবা মইনো আৰু কিমান চাই থাকিম আজিয়ে চোৱাচোন সি যে অফিচলৈ যাব মইতো গমেই নাপাওঁ মই গম নাপাওঁ নহয় তেখেতৰতো অফিচলৈ যাবলৈ মনেই নাছিল জোৰ কৰিহে গৈছে তাকেই কৈছোঁ তুমি যদি গমেই পোৱা ৰাতিপুৱা সোনকালে উঠি তাৰ খোৱাৰ কিবা এটা ব্যৱস্থা কৰিব লাগিছিল মা মই বনাবলৈ বেয়া নাপাওঁ নহয় তেখেতেহে মোৰ হাতখন বেয়া হ'ব বুলি পাকঘৰলৈ যাবই নিদিয়ে হয় নেকি তথাপিও নিজৰ কৰ্তব্যখিনি পালন কৰিবলৈ লোৱা আৰু নহ'লে সি সদায় নোখোৱাকৈ যাব লাগিব
আৰু শুনা, সি বৰ আলহুৱা আৰু অকণমান অকৰাও, তাৰ কথা বৰকৈ নুশুনিবা। মই কি ক'ব খুজিছোঁ বুজি পাইছা নহয়? কাৰ কথা শুনিম? মাৰ কথা নুশুনিলে মায়ে বেয়া পাব, আকৌ এখেতৰ কথা নুশুনিলে এখেতে বেয়া পাব, বৰ দিগদাৰ। আৰা, তোমাৰ শহুৰ দেউতা মানে হেমন্ত কাকতিক চিনি পোৱা নে নোপোৱা? অ' তাকে কওক, আপুনি তেখেতৰ কোনোবা হয় নেকি? হে ভগৱান, মোৰ নিচিনা মহান মানুহ এজনৰ আজি এই অৱস্থা? এক মিনিট, বৰাদেৱে ঠিকেই কৈছে, এইখন ঘৰটো আগৰ ঘৰ হৈ থকা নাই, এতিয়া বোৱাৰী থকা ঘৰ, যেনেকৈ তেনেকৈ সোমাই যাব নোৱাৰি, বহুত ৰেষ্ট্ৰিকশ্যন মানি চলিব লাগিব, নহ'লে বোৱাৰীয়ে ভাবিব শহুৰ দেউতাৰ একেবাৰে লাজ কাজ নাই। সেইটো অৱশ্যে হয়, তথাপি বোৱাৰীৰ আগততো আৰু দেখুৱাব নোৱাৰি, নিজৰ সন্মান নিজে বচাব লাগিব, বেলেগৰ ওপৰত আশা কৰি লাভ নাই। এই শ্ৰাম, গোটেই চোতালখন লেতেৰা হৈ আছে, এওঁ চাগে এইকেইদিন বাহিৰলৈ চকুৱে দিয়া নাই, বোৱাৰীক পাই চব পাহৰি গ'ল। কাক বিচাৰিছিলে? কাক বিচাৰিছিলে? কাক বিচাৰি? তোমাক বিচাৰিছিলোঁ। মোক? মোক আকৌ কিয় বিচাৰিছে? কিবা কিবি বিচাৰিলে মই আকৌ দিব নোৱাৰো দেই, বিয়া হৈ আহিছোহে, কাক কিবা দিব লাগে কাক একো দিব নালাগে মায়ে মোক একো কোৱাই নাই নহয়। অ, তাৰমানে আপুনি কাপোৰ বিক্ৰী কৰিবলৈ আহিছে নেকি? ঘৰত বোৱা হয়নে নহয়? ধেমাজিৰ পৰা আহিছে নে ঢকুৱাখানাৰ পৰা? ৰ'বচোন ৰ'ব, আপোনালোকে কিন্তু বহুত ঠগন দিয়ে দেই মানুহক, 500 টকাৰ বস্তু 2000 টকাত বিক্ৰী কৰে, ইমান ঠগে মোক নেদেখুৱাব, মই নলওঁ কিন্তু। অকণমান দিবা নেকি ৰেষ্ট মুখখনক, তাৰমানে তুমি মোক চিনি পোৱা নাই? আপুনি আমাৰ এলেংগৰাৰ ফালে গৈছে নেকি? ক'ৰবাত দেখা দেখা লাগিছে। হেৰা, ইমান সোনকালে পাহৰি গলা? তামোল পেলাওঁতে পাইছা, জোৰোণত পাইছা, দৰাৰ লগত পাইছা। অ, বহুত মানুহ গৈছিলে নহয়, মনত কেনেকৈ ৰাখিম? হয় নেকি? আৰা, তোমাৰ শহুৰ দেউতা মানে হেমন্ত কাকতিক চিনি পোৱা নে নোপোৱা? অ, তাকে কওক, আপুনি তেখেতৰ কোনোবা হয় নেকি? হে ভগৱান, মোৰ নিচিনা মহান মানুহ এজনৰ আজি এই অৱস্থা? আৰা, তোমাৰ শহুৰ দেউতা হেমন্ত কাকতি মই। কি? তেতিয়াতো হেণ্ডছম হেণ্ডছম লাগিছিল, আজি কিবা বুঢ়া মানুহৰ নিচিনা লাগিছে, কিবা মৰিবলৈ ধৰা মানুহটোৰ নিচিনা, মই কেনেকৈ চিনি পাম? হেৰা, সঁচাকৈ মোৰ চেহেৰাটো মৰিব ওলোৱা মানুহৰ নিচিনা হৈছে নেকি? অ', একদম। মানে কেচটো হ'ল কি, মুনৰ ককাকৰ লগত লাগি থাকিবলগীয়া হৈছে, ভালদৰে টোপনি চোপনিও মাৰিব পৰা নাই। বোলা ৰ'বচোন, আপুনি সঁচাকৈ তেখেতৰ দেউতাক হয়তো? ভিতৰত কোনোবা আইডেণ্টিফাই কৰি দিব, বুজিছা? আহা। তুমি অক পৰ্বজন আমাৰ অৱচন, ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ, পেহলি ঝলক কৰে খুবসুরত আছর, এয়ারটেল পোস্ট পেড প্রমিস, আইফোন 7@7777, হরলিক্স, ডোরিটস আর প্লাটিনা কম্পোর্টেক, থেকে সরি খুব নিহিত।